ओइ नै नै उचुनु दुत आ भित्रक लगिया आ मुलोरा आकु नय आ आ बोल ओ खितनार सखसुनिक ओइ কি হল তো এই কি হইছি নকা কিও মাও কি হল তো পেট বিখাইছে নে খুড়ায় আহিছে কি হইছি নকা কিও তই চাহ নয় না তই চাহৰ দোকান দিলেও কিন্তু পুলিচতকে কম নহয় তইতো আমাক কেতিয়াবা সহায় কৰ ইতেই সেই উপকাৰীকে অজগৰে খাই অজগৰে খাই নে গিলে মনে মনে থাকক আজিলৈকে আপোনালোকক নিজৰ দাদা বুলি ভাবি ইমান শ্ৰদ্ধা কৰিলোঁ কিন্তু উৰহিৰু আজিহে ওলাল আপোনালোকে এনেকুৱা কৰিব বুলি মই সপোনতো ভবা নাছিলোঁ কি মোক কিয় চাইছে আপুনি না ই কি কৰিলে তই মোক কচোন ইচ এতিয়া নজনা ভাও ধৰিবলৈ আহিছে তই কথাখিনি ভালকে খুলি কচোন নহলে আমি কিংকে জানিমে খুলি কবলৈ আৰু কি আছে এই থানাখনত যে ইমান পেটকুলি মানুহ থাকিব পাৰে মই ভবাই নাছিলো আহা তই নামটো কৈ দেচোন তাক লকাপত ভৰাই চাইণ্টিফিক পিটন দি দিম তোক আপুনি আপুনি জানো মোৰ দোকানখন উঠাবলৈ মোহন মুৰলীক মুদ্ধি দিয়া নাছিল নানা কি হৈছে কিয় ইমান চিঞৰ বাখৰা ছাৰ ছাৰ মই থানাত কেছ এটা দিবলৈ আহিছোঁ আপুনি ৰিজিষ্টাৰ কৰিবলৈ নকৰে কওক হয় ছাৰ ভিতৰি কিছুমান মানুহে মোৰ দোকানখন ইয়াৰ পৰা উঠাই নিবলৈ চেষ্টা কৰিছে যাক বিশ্বাস কৰিছিলোঁ সেইবোৰ মানুহে আজি মোৰ লগত বিশ্বাসঘাতকতা কৰিছে ইমান সাহস হৈছে সিহঁতে তোৰ লগত ধেমালি কৰিছে নহয় ছাৰ ধেমালি কৰা নাই সঁচাকেই কৈছে আৰু আজিৰ ভিতৰতে দোকানখন উঠাই নিম বুলিও কৈছে দেখা ছাৰ এই অলগদ্ধ দুটাক মই এতিয়া মাতিছো বুলি কওক সিহঁতৰ গাত কি শনি লাগিছে মই আঁতৰাম হৈছে সিহঁত কিবা বিজি আছে নেকি ছাৰ এই কিহৰ বিজি থাকে আইছো ৰ'ব ছাৰ সেই ইদ্যক দোকানখন নহলে মই বৰ নিথৰুৱা হৈ যাম মই কি কৰি খাম নাকানিবি অ মই চব ঠিক কৰি আছো ৰ এই দুটাক আহিবলৈ দে ৰচোন এইফালে আছোন কি হ'ল ইয়াতে বহচোন আৰে তই বহি দিলি যে মলিদা প্ৰথমতে যে আমি দোকানত কি কি বস্তু ৰাখিম হিচাপটো কচোন আমাৰ দোকানত সকলোৱে যেন ভাল ভাল বস্তু খাবলৈ পায় সেইটো চাব লাগিব ই বেলেগে ভাল পোৱা বস্তু বাদ দেচোন মই যি যি বস্তু ভাল পাওঁ চব ৰাখিব লাগিব তই ভাল পোৱা বস্তুবিলাক আকৌ বেলেগে ভাল পাব লাগিব নহয় অ নাছে তোৰ তোৰ মাল আছেনে নাছে বেলেগে ভাল পোৱা বস্তু যদি বেয়া হৈ যায় পেলাই দিব লাগিব নালাগে মই ভাল পোৱা বস্তু যদি বেয়া হৈ যায় একো পেলাই দিব নালাগে চব মই খাম তনো কোনটো বস্তু ভাল নাপাওঁ তথাপি যে আমাৰ দোকান আছে তিল পিঠা মালপোৱা কৰাইগুড়ি পিঠাগুড়ি বাঁহ চাউল এইবিলাক চব বস্তু ৰাখিব লাগিব তাত এইবিলাক মানুহে কিনি খাব নেকি যি টি বস্তু বেচিলে নহ'ব মানুহে খাই ভাল পোৱা বস্তু বেচিব লাগিব এতিয়া ধৰি ল তোৰ ভজা চিংৰা পৰঠা লাল চাহ গাখীৰ চাহ নিমকি এইবিলাক এইবিলাক বেচিব লাগিব অ মলিদা তই যে যি বিচাৰ বেচিবি মোৰ কাৰণে যে মালপোৱা দুটা ৰাখিবিচোন কি খাওঁ খাওঁ কৰি থাক হ'ব যা কচোন মই কথা এটা ভাবিছোঁ কচোন আমি দুটাই দোকানখন দিম যেতিয়া দোকানখন ভাল ধৰণে দিব লাগিব বুজিছ যাতে অচি চাহৰ নিচিনাকৈ আমি গাড়ী এখন ল'ব পাৰোঁ গাড়ী কথা কৈছ হৈ যাব মই যে গাড়ী চলাম আৰু তই যে হেণ্ডেলমেন
নিজৰ গাড়ী কথা কৈছ? অঁ হৈ যাব। আচ্ছা ৰচোন ঐ, আমি থানাৰ কাৰণে নতুনকৈ নিয়ম এটা কৰিম, বুজিছ? খাওক নাখাওক মুঠতে 100 টকাকৈ আমাক সদায় লাগিব। হা, চাহতে যিমান খাই খাব। 100 টকা হৈ যাব। তোৰ 200 আমো 300। এই এইটো অ মুলিদা, যিমান খাই খাওক বুলি যে কৈছ, যদি চাহতে দিনৰ দিনটো চাহে খুজি থাকে তেতিয়া এই এজন মানুহে দিনটোত কিমান কাপ চাহ খাবনো? অতি বেছি 5 কাপ হ'লে খাওক, আমাৰ তেতিয়াও লাভতেই থাকিব। এইবিলাক পাগল হোৱা কথা মোক নকবিচোন, মই যে এইবিলাক হিচাপ চিচাপ নাজানো। যদি আমি দুটা চাহ বেছি 100 পাওঁ, তোৰ পইচা মোৱা হৈছ। তত মূৰ্খ, 100 টকা ভাগ কৰিলে হ'বলা 250 হয়। 50-50। তই এটা কথা গম পাইছ নে নাপাইছ, মানুহ যে সৰু পৰা ডাঙৰ হয়, প্ৰথমতে কম পইচাত কাম কৰ, তাৰপিছত তোৰ দৰমহা বঢ়াই দিম নহয়। হে, হ'ব, তই তোৰ চিন্তা কৰ, মোৰ চিন্তা কৰিব নালাগে। অঁ নাছে, এতিয়া এইবিলাক কথা কৈ থাকিব নালাগে। এতিয়া আমি লিষ্ট বনাই আছোঁ, প্ৰথমতে হৈছ তহঁতে কি ঘৰে ঘা কাটি আছা? হা, চাৰ এইফালে বিচাৰি আছে বল। চাহঁতক ক'ব আমাৰ দোকানৰ কাম একো হোৱাই নাই, দোকানৰ কাম হ'লেহে চাহ খুৱাম। সোনকালে বল, নহ'লে চাৰ আহিবলৈ তহঁতক এতিয়াই চাহ খুৱাব। চাৰে তাতে বিচাৰি আছে, এতিয়া লেকচাৰ চাওঁ তাহাঁতক। এই চাই মানে কথা কিছুমান বুজি নাপায়। মই বনোৱা একা চাহ খাই চাহ ইমান মস্তি পাইছেনে? এনেকৈ যদি সদায় মস্তি পাই থাকে মই কিমান চাহ বনাম, হয়নে নহয়? কিয়নো নহয়, এনাই চাহ খোৱালি জল। আহা, তহঁতে মানে এই সৰু কথা এটাক ইমান ডাঙৰ কৰি দিয়া কি প্ৰয়োজন আছিল কচোন? ছাৰ, এইটো সৰু কথা কেনেকৈ হ'ব ছাৰ? দোকানখনৰ লগতে মোৰ জীৱনটো জড়িত হৈ আছে, সেইখনৰ পৰাই পইচা মই ঘৰলৈ পঠাওঁ আৰু নিজেও চলোঁ। যদি এইটো নহ'বলৈ হয় মোৰ কি হ'ব? ৰহ, পেন পেনাই নাথাকিবি, থানাখনত কিবাকে কেছ এটা চল্ভ হয়হে লগে লগে আন এটা আৰম্ভ হ'লেই। কোনোমতে এটা বিপদৰ পৰা উদ্ধাৰ পাইছোঁ, তোৰ আকৌ আৰম্ভ হ'ল। আৰু এই অলগদ্দ দুটাৰ মূৰত চাহ দোকান খোলাৰ পোকটো কেনেকৈ সোমাল? ছাৰ, সি কৈছে বোলে আপুনি আৰু কেকেদাই হেনো তাক দোকান খুলিবলৈ কৈছে। মই? সি মোক চাহ একাপ আনি খুৱাইছে আৰু মই ভাল হৈছে বুলি কৈছোঁ। ময়ো তেনেকেই কৈছোঁ। আপুনি আৰু কেকেদাই বোলে 500 টকা তাহাঁতক দোকান খুলিবলৈ বকচিছো দিছে। সি চাহ কাপ ধুনীয়াকৈ বনাই আনি খুওৱাৰ কাৰণে মই তাক 50 টকা উপজাচি দিছোঁ। ময়ো সেই 100 এটাই দিছোঁ। ও ছাৰ, সেয়া চাহ সি বনোৱা নাই নহয়, মইহে বনাইছোঁ, তাক দিবলৈহে পঠাইছিলোঁ। কি? আচ্ছা, সি তাৰ মানে মোক মিছা কথা কৈছে। ছাৰ, দুয়ো বিজনেছমেনক লৈ আনিছোঁ। এই টাটা বিৰলা, তহঁত দুটাই বোলে কিবা বিজনেছ কৰ? অ' ছাৰ, বিজনেছ যে আৰম্ভ হোৱাই নাই ছাৰ। অঁ মলিদা, হিচাপটো কথা কৈ দেচোন। অঁ, লাল চাহ 10 টকা, গাখীৰ চাহ 20 টকা, পৰঠা খালে 30 টকা, ভাত মাছ ভাত খালে 100 টকা, মাংস ভাত খালে চুপ। এইবোৰ কি শুনিছোঁ? তহঁত দুটাই বোলে নয়নাক দোকান বন্ধ কৰিবলৈ ভাবুকি দিছ? অ' ছাৰ, ক'ত ভাবুকি দিছোঁ, তাইক ভালে ভালে যে দোকানখন এৰিবলৈহে কৈছোঁ, আৰু যদি ভালে ভালে দোকান এৰি নিদিয়ে তেতিয়া মস্তি ধমকি দিম বুলি কৈছোঁ। ছাৰ, ইহঁতে দেখোন তলে তলে ডকাইতৰ ঢং লৈছে, বাঁহ পতীয়া কেইটামান দি দিওঁ নেকি? ছাৰ, আপুনিয়ে দেখোন দোকান দিবলৈ কৈছিল। অঁ অ' ছাৰ, আপুনিহে কৈছিল, থানাৰ চাবি দোকানৰ চাবি তেতিয়াহে তাত বহুত পইচা পাবি। অঁ ছাৰ, মই তেনেকেই কোৱা নাই নহয়। নাই কোৱা ছাৰ, একেতে ঘৰ সত্তৰ বিবিখন হ'ব। তহঁত দুটাই ফাইল এটাকে ভালকৈ লৰচৰ কৰিব নাজান, আৰু চাহ দোকান দিবলৈ যাওঁ। চাহৰ দোকানখন চলাবলৈ কি কি বস্তু লাগে জান? হে, চাহত চেনিয়ে দিয়ে নে নিমখেই দিয়ে ভালকৈ জানিবলৈ সেই তাইৰ দোকানত কেইদিনমান থাকি শিকি ল, বুজিলি? নয়না, আজিৰ পৰা এই দমৰাহালক তই কাম শিকা, মাজে মাজে থানাটো আহি সহায় কৰিব, তোকো সহায় কৰিব।
ইহতে কাম শিকার পিছত যি ব্যবস্থা করিব লাগে মই করিম। এটা যা নয় না, আজির পর ইহতে কিবা দিগদারি করিলে তই মোক কবি, পিঠি ফালি পেলাম। যা এতিয়া। হব স্যার, যা। কি হল তো তোর? যা। ও মুলিদা, সব পুলিশ দিয়ে গুছিয়ে গেছে, আমার ওটা ইয়াত কেউ এই ঠক গেছে জানো? কিবা কোনে মাইছে? কথা এটা কলে রাস্ত করি পেলাম। উলা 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 কিবা লাগিছিল? আপোনাকে লাগিছিল? দি আছো স্যার। মোক ফোন চলাই আছে, আপুনি তাৰ ভাত মাৰিব খুজিছে কিয়? এ নাই স্যার, কথাটো আসলতে তেনেকুৱা নহয় নহয়। তাক মই পরামর্শ দিয়াটো হয় কিবা এটা করবলে, আর সিটো জানেই স্যার, উপন্যন মাথা, কলু এটা সি বুঝিলে এটা। হয়া এতিয়া বোলে গরুর আগত টুকারি বা কান জোকারি ঘাঁ খায়, গালু বালু খোলা কুটি তাল হল। হব দিয়ক, সিহতর কারণে আপনি ইমান চিন্তা নকরলেও হব। ওকে স্যার। যাকসুন এই সিদিনাখন যে এই গাড়ি চুরি কেসটো ফাইলটো লৈ আহক। হব স্যার। এই যে ল্যাপটপ শুরু হওয়া ফাইলটা কি হল বারো কবা নো মই কিনা দেখুন আপনি নিজে অস্তাদি দেখে মোর হাতর লই গেছি। হে হে তেরি, মই নীলু নীলু কোত হলো তো তা সাব পারো। আপনি কবাত বস্তু দুবা আর মই সাদিক পা লাগে। এ এবলে মই না জানো, ফাইল বিচার বিচার ফাইল উলিয়া দে। এ এখানো চক থাক পাবারে দক, তোর কারণে মই সাকরি যাব এদিন ছবি জি পে তাকে বুকি রেখে। আপনি আকসুন ফিটলে আহক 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 স্যার, আজি অন্তত মিটিংখন আপুনিয়ে চলাই দিয়ক স্যার, আজি কামটোত মই মানে নাহিলে নহয়। প্লিজ স্যার, বেয়া নেপাব। কথা